মুখ্যমন্ত্রীর সম্মুখত পুনৰ একত্ৰিত হ'ব আৰক্ষী অধীক্ষকসকল। ধাৰাবাহিক প্ৰশ্নবাৰৰ সন্মুখীন হ'ব প্ৰতিগৰাকী আৰক্ষী অধীক্ষক। অপৰাধ আইন শৃংখলাৰ তথ্য লৈ সাজু অসম আৰক্ষী। এয়া বঙাইগাঁৱৰ নৱনিৰ্মিত অসম আৰক্ষীৰ কনভেনশ্যন চেণ্টাৰ। ইয়াতেই অনুষ্ঠিত হ'ব চলিত চৰকাৰৰ অসম আৰক্ষীৰ চতুৰ্থ আৰক্ষী অধীক্ষক সন্মিলন। ইতিমধ্যেই অসমৰ প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকসকল ৰাওনা হৈছে বঙাইগাঁৱলৈ। প্ৰতিগৰাকী আৰক্ষী অধীক্ষকলৈ অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ পৰা দিয়া হৈছে প্ৰয়োজনীয় তথ্যৰ শিতানসমূহৰ তালিকা। দুটা বিশেষ ভাগত ভাগ কৰা হৈছে বিষয়সমূহ। অপৰাধ আৰু প্ৰশাসন দুটা ভাগত হ'ব আলোচনা। মুখ্যমন্ত্ৰীৰ লগত বৈঠকত বহাৰ পূৰ্বে 27 তাৰিখে পৃথক গোটত ভাগ কৰি বিষয়বোৰ আলোচনা কৰিব আৰক্ষীৰ শীৰ্ষ বিষয়াই। তাৰ পিছতহে মুখ্যমন্ত্ৰীৰ সন্মুখত খতিয়ান দাঙি ধৰাৰ পাল পৰিব আৰক্ষী অধীক্ষকসকলৰ। তিনিদিনীয়াকৈ এছ এছ পিছ কনফাৰেঞ্চ, ফ'ৰ্থ এছ এছ পিছ কনফাৰেঞ্চ বঙাইগাঁও যিটো কনভেনশ্যন চেণ্টাৰ বনাইছে তাৰ পৰা আৰম্ভ হ'ব। তাত মাননীয় মুখ্যমন্ত্ৰী মহোদয় কাইলৈ আহি এইটো ইনাগ্ৰেট কৰি অহাকালি যিটো আমাৰ কাৰ্যসূচী আছে, কালি আছে ক্লাষ্টাৰ্ছ মিটিং। ছয়টা জেগা আমি ঠিক কৰিছোঁ। ক্লাষ্টাৰবিলাকত গ্ৰুপ বনাই দিছে এছ পিবিলাকৰ। সেই গ্ৰুপত এজন ছিনিয়ৰ মষ্ট পুলিচ অফিচাৰ, তেওঁৰ আণ্ডাৰত এটা গ্ৰুপ থাকিব। সেই গ্ৰুপত প্ৰেজেণ্টেশ্যনবিলাক প্ৰিপেয়াৰ হ'ব আৰু 28 আৰু 29 তাৰিখে মাননীয় মুখ্যমন্ত্ৰী মহোদয় কনভেনশ্যন চেণ্টাৰত তেওঁ ৰিভিউ কৰিব। কিন্তু বিগত সময়ত গোলাঘাট, গুৱাহাটী, শোণিতপুৰ, দৰং, নগাঁও বা নলবাৰী আৰক্ষীৰ কলংকিত অধ্যায়ৰ বাবে আৰক্ষীৰ ওপৰত খৰ্গহস্ত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা। একাংশ আৰক্ষীয়ে চৰকাৰক বিপদত পেলোৱাৰ খবৰো চৰ্চা, যি কাৰণত এইবাৰ যে আৰক্ষী অধীক্ষকসকলক মুখ্যমন্ত্ৰীগৰাকীয়ে কিছু দিগদৰ্শন দিব সেয়া এক প্ৰকাৰ নিশ্চিত। যি কথাৰ উমান পোৱা গ'ল মন্ত্ৰী ৰঞ্জিত দাসৰ বক্তব্য। আৰু আমাৰ উচ্চপদস্থ যিমানবোৰ আমাৰ আৰক্ষী বিষয়া আছে তেওঁলোককো ইতিমধ্যে যাবতীয় যি নিৰ্দেশ দিব লাগে সেই নিৰ্দেশ ইতিমধ্যে প্ৰদান কৰিছোঁ। আৰু যাতে তৎকালীনভাৱে যাতে যিকোনো অভিযোগ অহাৰ লগে লগে আৰক্ষীয়ে যাতে বিহিত ব্যৱস্থা লয়, কাৰণ এনেকুৱাও আজি মুখ্যমন্ত্ৰী ডাঙৰে উদ্বেগ প্ৰকাশ কৰিছে যে কেতিয়াবা এনেকুৱা হয় যে পাৰিলে ছোৱালীজনীৰে বদনাম দিব বিচাৰে, কোনোবা যদি মাক দেউতাকে যদি কিবা তেনেকুৱা ঘটনা লৈ পেলাই আহে। গতিকে সেই ঘটনাটো পৰিহাৰ কৰাৰ কাৰণে ইতিমধ্যে বঙাইগাঁৱত যি এছ পি কনফাৰেঞ্চ হ'ব 27, 28, 29 এই তিনিদিনত তেওঁকৈ আগন্তুক দিনত অসম আৰক্ষীয়ে আৰু গতিশীল কৰাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে ব্যৱস্থা ল'ব বুলি ইতিমধ্যে জনাইছে। ইফালে আৰক্ষী সন্মিলনৰ পূৰ্বে আই নদীৰ ওপৰত নৱনিৰ্মিত বহু প্ৰতীক্ষিত দলংখন উন্মোচন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে, যি কাৰণত অন্তিম পৰশ দিয়াত ব্যস্ত ঠিকাদাৰী প্ৰতিষ্ঠান। ইফালে ৰাইজক সম্বোধি জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, যাৰ বাবে বঙাইগাঁও চহৰত সাজু কৰা হৈছে পেণ্ডেল তথা যাৱতীয় ব্যৱস্থাপনা। বঙাইগাঁৱৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট আয়ুষ ৰায়ৰ সৈতে কুলেন্দু শইকীয়া আৰু অভয়াপুৰীৰ পৰা দীপজ্যোতি ৰায়ৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।